হয়, আজি আমি আমচোৰ নগাঁও জিলা সমিতিৰ অন্তৰ্গত জাৰামাৰী লাঙিয়া আঞ্চলিক সমিতিখন নতুনকৈ গঠন কৰিলোঁ। একেবাৰে পিছপৰা এলেকা, চৰ্চা পৰি ঘৰাখহনীয়াগ্ৰস্ত এলেকা, এই এলেকাত আহি আজি ৰাইজে এখন আমচোৰ আঞ্চলিক সমিতি গঠন কৰি দিলে। আমি 41 জনীয়া সদস্যৰে এই কমিটিখন গঠন কৰিলোঁ। সভাপতি হিচাপে আমি পালোঁ নুরুল আমিন আৰু সাধাৰণ সম্পাদক হিচাপে লোকমান হেকিম। তেখেতসকলক লৈ মোট 41 জনীয়া কমিটি গঠন কৰিলোঁ। আমাৰ আমচোৰ যোনটো অভিযান, ঘৰে ঘৰে শিক্ষা তেতিয়াহে ৰক্ষা, এই অভিযানটো আমি এই পিছপৰা এলেকাত ইতিমধ্যে আৰম্ভ কৰিম বুলি আমি এটা আলোচনা কৰিলোঁ। আৰু এই এলেকাত যিবিলাক অসামাজিক কাম কাজ চলি আছে, ড্ৰাগছৰ নিচিনা এটা বিষাক্ত যি দ্ৰব্য, ইয়াৰ যি বিহা চলি আছে বা এই ড্ৰাগছ সেৱন কৰি আমাৰ যুৱ সমাজ যেনেকৈ পংগুৰ দিশলৈ গতি কৰিছে, এইখিনি আমি কেনেকৈ ৰোধ কৰিব পাৰি, প্ৰতিটো ঘৰে ঘৰে কেনেকৈ আমি শিক্ষাৰে শিক্ষিত কৰি তুলিব পাৰি, ইয়াৰ এই অভিযানটো ইয়াত চলাম। আৰু এখন সংস্কাৰ সমাজ গঢ়াত, এখন সবল সমাজ গঢ়াৰ কাৰণে আমাৰ এই আঞ্চলিক সমিতিটোৱে কাম কৰিব। হয়, আজি আমি আমচোৰ নগাঁও জিলা সমিতিৰ অন্তৰ্গত উদানতলা ঈদগাহ ময়দানত জাৰামাৰী লাঙিয়া আঞ্চলিক সমিতিখন আমি গঠন কৰিছিলোঁ। বহুদিন পূৰ্বত আমাৰ আঞ্চলিক সমিতি আছিল যদিও ইনেক্টিভ, কিন্তু আজি আমি এই উদানতলা তথা জাৰামাৰী অঞ্চলৰ বয়োজ্যেষ্ঠ মুৰব্বীসকলক লৈ, এই অঞ্চলৰ যুৱকসকলক লৈ, শিক্ষিত যুৱকসকলক লৈ 41 জনী এটা আঞ্চলিক সমিতি গঠন কৰিছোঁ। আৰু এই আঞ্চলিক সমিতিৰ গঠন কৰাত আমাৰ কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়া আছিলে, জিলা সমিতিৰ সভাপতি ডাঙৰীয়া আছিলে, আৰু আমি ইয়াতে আমাৰ সন্মানীয় অতিথিসকলে আজি এই 72 অঞ্চলৰ ৰাইজসকলক আমাৰ শিক্ষাৰ ক্ষেত্ৰত, যিহেতু জানে এই পিছপৰা এটা অঞ্চল, শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট পিছ পৰি আছে, ঘৰাখনীয়া প্ৰধান এটা অঞ্চল, গতিকে এই ক্ষেত্ৰতো আমাৰ অতিথিসকলে ৰাইজক উদ্দেশ্যি মন্তব্য প্ৰদান কৰিছে। আৰু এটা কথা স্পষ্ট, আপোনালোকে জানে যে এই ভিতৰুৱা অঞ্চলবিলাকত বিগত বহুদিনৰ পৰা ডাক্সৰ এটা ৰমৰমীয়া বেহা চলি আছে, ইয়াৰ বিভিন্ন ধৰণৰ অসামাজিক কাম কাজ চলি আছে। আৰু আজি আমাৰ এই আঞ্চলিক সমিতিৰ যিসকল বিষয়ববীয়া আছে, এই বিষয়ববীয়াসকলে তেওঁলোকে এটা পণ লৈছে যে তেওঁলোকৰ নেতৃত্বত এই বিষয়টোৰ উদান্তৰ তথা জাৰামাৰীয়ে লাঙিয়া অঞ্চলৰ পৰা যিবিলাক অসামাজিক কাম কাজ আছে, ডাক্সকে আদি কৰি যোৱা মদ, এইবিলাক যিবিলাক আছে, বাল্য বিবাহ আছে, শিশু শ্ৰমিক আছে, এই গোটেইবিলাক আপোনাৰ অসামাজিক কাম কাজ তেওঁলোকৰ নেতৃত্বত নিৰ্মূল কৰিব বুলি আজি আমাক আশ্বাস দিছে। আৰু ৰাইজেও যথেষ্ট আপোনাক সঁহাৰি জনাইছে, আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এই উদানতলা অঞ্চলৰ ৰাইজক। আৰু আমি আশা ৰাখিছোঁ যে নতুনকৈ গঠিত হোৱা এই আঞ্চলিক সমিতিৰ সমূহ বিষয়বীয়সকলে জাতিৰ স্বাৰ্থত মাত মাতি আমাৰ সমাজৰ পৰা যিবিলাক অসামাজিক কাম কাজ আছে নিৰ্মূল কৰাৰ ক্ষেত্ৰত কাম কৰি যাব, তাকে কামনা কৰিছোঁ।